হাই হেল্ল' ভিউাৰ্ছ প্ৰথমটো অসমীয়া খুচুৰা পইচা চেনেল কে ভি এছ আছাম এণ্ড কইনছ ব্লক লৈ আপোনালোকক স্বাগতম জনালোঁ আজি কথা হ'ল কি এটা টপিকৰ ওপৰত ভিডিঅ' বনাবলৈ ওলাইছোঁ চবেই কমেণ্ট কৰি আছে ইউটিউবতো দিয়ে ধৰি লওক দাদা আপোনাৰ নাম্বাৰটো দিব মই খুচুৰা পইচা পিছিব বিচাৰোঁ দাদা ধৰি লওক হোৱাটছআপতো ফটো দিয়ে নে দাদা এইকেইটা পইচা আছে ল'ব নেকি মই চব আপোনালোকক একদম খোলা খুলি কথা কৈছোঁ আগতো কৈছোঁ যদি মোৰ পুৰণাকৈ ভিডিঅ' পুৰণা ছাবস্ক্ৰাইবাৰ হয় বা পুৰণা যদি ভিডিঅ' চাই আছে আগৰ প্ৰথমৰ পৰা যে মই ৰেয়াৰ পইচাই কিনিবলৈ বিচাৰোঁ যিটো দুষ্প্ৰাপ্য হয় গতিকে ৰেয়াৰ পইচা নো আজি পাঁচ টকী ৰেয়াৰ পইচাকেইটাৰ ওপৰত মই আপোনালোকক জনাম কোনকেইটা পইচা মই কিনিম মিনিমাম আঠটামান পাঁচ টকিৰ ওপৰত মিনি বিছ হাজাৰ টকামান হ'ব তাৰমানে আঠটা পাঁচটকীত সেই পাঁচটকী কেইটা হ'লে মোক আপুনি লগালগ মানে লগালগ কিনা বেচা হ'ব হয় কিনিম মানে তেনেকুৱা লগালগ কিনিম কিন্তু বাকীবিলাক পইচা মোক নালাগে কাৰণ কেলৈ মই ভঁৰাল ভৰাবলৈ মোক পইচা লৈ লাভ নাই গতিকে কোনেনো সেই ৰিস্ক ল'বলৈ আছে যিকেইটা আপোনালোকে ফটো দি থাকিব হোৱাটছআপত হওক আপোনালোকে দি থাকিব মই যিকেইটা স্কেয়াৰ হৈ ৰাখি থ'বলৈ ক'ম ইন স্কেয়াৰকেইটা মই ৰাখিম কিন্তু মই ধৰি লওক আপোনালোকৰ ঘৰলৈ গৈ ইমানটো খৰচ কৰি সময় বৰবাদ কৰি মোক স্কেয়াৰকেইটা নালাগে স্কেয়াৰকেইটা যদি মই দাঁতি কাষৰতে পাওঁ ক'ৰবাত পাণ দোকানত পালোঁ ক'ৰবাত পালোঁ সেইকেইটা মই সংৰক্ষণ কৰি থৈছোঁ ভৱিষ্যতলৈ বুলি সেইকেইটা ইন ফিউচাৰ আছে বৰ্তমান যিকেইটা পাঁচ টকী এইকেইটা মই একদম হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট মই কিনিমেই আপোনাক এই পাঁচ টকীটো দেখুৱাইছোঁ চাওক দুহেজাৰ সাত চনৰ দুহেজাৰ সাত চনৰ ক্ৰছ চিনৰ এইটো দুহেজাৰ সাত চনৰ এইটোত মই দিম আপোনাক পাঁচশ টকা ঠিক আছে গোটেইকেইটা আপুনি কেলকুলেট কৰি যাব কিমান হ'ব মোৰ মই কেলকুলেট মাৰিলোঁ আপোনাৰ মোটামুটি বিছ হাজাৰ টকাই ওলায়গৈ এইটো হ'ল পাঁচশ টকি সেইটো লগালগ টিম কথা নাই এইটো ক্ৰছ দুহেজাৰ সাত চনৰ এইটো হ'ল আপোনাৰ কেলকেটা মিনটৰ নৌ মিন মাৰ্ক মানে দুহেজাৰ সাতটো চনত একো একো নাই ঠিকছেনে তলত একো নাই সেইটো নৌ মিন মাৰ্ক এইটো হ'ল এটা পাঁচ টকি তাৰপৰা দুই নম্বৰটো আহিলে আপোনাৰ এই এই ইয়াতে আছে সেইটো পাঁচটকিটো এনেকুৱা হ'ব এইটো যিটো আপোনাৰ মই কৈছিলোঁ যে আপোনাক যিটো মেটেল হ'ল আপোনাৰ কপাৰ নিকল কপাৰ কপাৰ নিকলৰ যিটো গধুৰ পাঁচটকীটো সেই পাঁচটকীটো কিনিম ডাইৰেক্ট মই দুহেজাৰ চাৰি চনৰ বাকীবিলাক মোক দৰকাৰ নাই কিনিম ইন ফিউচন মই যেতিয়া দাম বাঢ়িব আপোনালোকক জনাম তেতিয়া কিনিলে মোৰো কিবা এটা হ'ব আপোনালোকৰ তেনেকুৱা দুহেজাৰ পঞ্চাছ টকীয়া এশ টকীয়া পইচা কিনি লাভ নাই ত' দুহেজাৰ চাৰি চনৰ এইটো পাঁচশ টকা দিম মই এইটোত যদি একদম টিপটপ কণ্ডিশ্যন হয় তেতিয়া পাঁচশৰ পৰা আঠশ এহেজাৰলৈকে যাব এইটো পাঁচশ টকা দিম দুহেজাৰ চাৰি চনৰ হায়দৰাবাদ মিন তৰা থাকিব লাগিব এই পাঁচ টকাত দুহেজাৰ চাৰি চনৰ ইয়াৰ এতিয়া কেলকাতা এছ এছটো হ'ল কেলকাতা পঞ্চাছ টকা মই পঞ্চাছ টকীয়া পইচাটো আপোনাৰ ধৰি লওক বৰপেটা লামডিং বা তিনিচুকীয়া কাক পথাৰ তাৰপৰা আনিবলৈ গৈ জানো মোৰ কিবা লাভ হ'ব আপোনালোক কথাটো মানে নিজৰভাৱে কথাটো বুজি চাব গতিকে কথা হ'ল সেইটো কিন্তু মই এই ৰেয়াৰটো কিনিম পাঁচশ টকা তাৰপিছতে আহি গ'ল আপোনাৰ ডাইৰেক্ট এই যিকেইটা ছবি নথকা পইচাৰ ভিতৰত এই দুটাহে মোৰ দৰকাৰী বাকীবিলাক পইচা মোক নালাগে ঠিক আছে লাগিব সেইটো সময় আছে তাৰপিছত আহি যাব আপোনাৰ এই পইচাটো চব এইটো হ'ল ডাইৰেক্ট পাঁচ হাজাৰ পাঁচশ টকা আপুনি ট'টেল ভিডিঅ'টো চোৱাৰ পিছত কেলকুলেট কৰিলে ছহেজাৰ চাৰিখনে সোতৰ কি কয় ষোল্ল হাজাৰ চাৰিখন সোতৰ হাজাৰ এনেকুৱা ওলাইছিলেগৈ মোৰ মাইলত ত' এইটো হ'ল কেলকেটা মিনৰ এইটো হ'ব পাঁচ হাজাৰ পাঁচশ টকা এইটো হ'ল আপোনাৰ টু টু এন ইণ্টাৰনেশ্যনেল ক্ৰপ ছাইন্স কংগ্ৰেছ নাইণ্টিন নাইণ্টি ছিক্সৰ এনেকৈ হেৰিখন থাকিব তাৰ কাষত শিকল্যাল থাকিব এইটো হ'ল পাঁচ টকি এইটো হ'ল আপোনাৰ কপাৰ নিকলৰ নগা মোজনৰ এইটো এটা কিনিম তাৰপিছত এই তিনিটা হ'ল তাৰপিছত আহি গ'ল আপোনাৰ ডাইৰেক্ট আহিব এইটো কে কামৰাজৰ ৰৌ এটা আৰে হয় কিন্তু আৰ্ হ'লেও দাম কম কাৰণে মই এইটো নিকিনো মোৰ ওচৰত আছেও বা বৰ্তমান এইটো কম দামী নালাগে তাৰমানে অলপ দামীটো লাগে তাৰপিছত আহি যাব এইজন এইজন এইটো এছ এইটো মোৰ ওচৰত আছে এইটো লৈ লাভ নাই তাৰপিছত আহি যাব ডাইৰেক্ট এইটো আৰ এ আৰটো এইটো আৰ হ'ল এইটোত হ'ল দুহেজাৰ পাঁচশ টকা এইটো হ'ল আপোনাৰ ছেভেণ্টি ফাইভ এছ অফ দাণ্ডি মাৰ্চ এই পইচাটো এইটো ছেভেণ্টি ফাইভ এছ দাণ্ডি মাৰ্চ নাইণ্টিন থাৰ্টি ইয়াৰ হ'ল কপাৰ নিকলৰ ৱেট হ'ল ন গ্ৰাম ঠিক আছে এই পইচাটো এটা দাণ্ডিৰ মাছে মহাত্মা গান্ধীয়ে এনেকৈ লাকুটিডাল লৈ ধুনীয়াকৈ তেনেকৈ থকা সেই পাছটোকেইটো আছে যদি জনাব ঠিক আছে সেইটো হ'ল পঁচিছশ টকা তাৰপিছতে আহি যাব এইটো এটা এটা পঁচিছশ টকা ওৱান ফিফটি বাৰ্থ এনিভাৰ্চাৰী অফ লোকমান্য পালগংগেধৰ তিলকৰ এইটো পঁচিছশ টকা ঠিক আছে এইকেইটা এইকেইটাৰ ভিতৰত বোলে গোটেইকেইটাই যে লাগিব সেইটো কথা নাই এটা দুটা হ'লেও আপুনি জনাব পাৰে তাৰপিছত এটা দামী পইচা আহিলে সেইটো দামী মানে কি ৰেয়াৰ এইটো ফিফটিন ইয়াৰ্ছ অফ খাদী এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰিজ এইটো য'ত ধৰি লওক য'ত যিটো সূতা কটা মহাম্মা গান্ধীয়ে সেইটো সেইটো হ'ল পোন্ধৰশ টকা ইউ এন চি হ'লে চাৰি হাজাৰ ইউ এন চিটো অসম্ভৱ কালি পঁচিছ পইচা কেইটামান ভিডিঅ' কালি যদি ভিডিঅ'টো চাইছে পঁচিছ পইচা দেখুৱাইছিলোঁ ইউ এন চি তেনেকুৱা কণ্ডিশ্যন হ'লে চিন্তা কৰিব পাৰি সেইটো ধৰি লওক আপুনিও জানিব মোক ভিডিঅ' এচাৰ এছ এছ দিয়া তেতিয়া দাম দৰ কথা হ'ব কিন্তু এনে জেনেৰেল হ'ব ইয়াৰ পঁচিছশ টকা তাৰ পৰা আহি যাব পোন্ধৰশ টকা তাৰপিছত আহি যাব আৰু এটা আছে এইটো ছিলভাৰ কইন এইটো ইমান দাম নহয় সেইটো পোন্ধৰশ হ'লেতো চাৰিশমান টকা পাব এইটো ৰেয়াৰতে হয় সেইটো হ'ল কপাৰ নিকলৰ এইটো হ'ল ষ্টিলৰ এই দুয়োটাই কামত আছে কিন্তু কপাৰ নিকল যিটো সেইটো মানে যিটো চুম্বকে নাটানে কপাৰ নিকল সেইটো হ'ল পোন্ধৰশ টকা বাকী যিটো ষ্টিলৰ ষ্টেইনলেছ ষ্টীল ফেৰাইটিক ফেৰাইটিক ষ্টেইনলেছ ষ্টীলৰ সেইটো হ'ব আপোনাৰ চাৰিশ টকা তাৰপিছত এটা আহিলে এইটো এইটো হ'ব তিনি হাজাৰ টকা এইটো যিটো ক'ব আপোনাৰ ওৱান ফিফটি ইয়াৰ্ছ ফাৰ্ষ্ট ৱেৰ ইণ্ডিয়ে ইণ্ডিপেণ্ডেঞ্চ টু থাউজেণ্ড ছেভেন মানে একচুৱেলি এইটো কি হয় দুহেজাৰ সাতৰ কপাৰ নিকলৰ নগাঁওজনৰ এই পইচাটো এটা দামী পইচা ঠিক আছে এইকেইটা পইচা যদি আছে আপুনি মোক যোগাযোগ কৰিব পাৰে বাকী এনেই যিকেইটা স্কেয়াৰ হয় সেইকেইটা মই আপোনালোকৰ পৰা কোনোপধ্যে নিকিনো আপুনি থৈ দিব সময়ত কামত আহিব যেনেকৈ এইকেইটা এতিয়া মানুহৰ ওচৰত যেতিয়া নাইকিয়া হৈ যাব না সেইকেইটাও ৰেয়াৰ হ'বগৈ সেইটো নহয় আৰু দহ বছৰৰ পিছত পাঁচ বছৰৰ পিছত দুবছৰৰ পিছত যেতিয়া পইচাটো শ্বৰ্টেজ হৈ যাব পাবলৈ নাইকিয়া হ'ব তেতিয়া সেইকেইটা ৰেয়াৰ হ'ব স্কেয়াৰকেইটা গতিকে আপোনালোকে ভিডিঅ' পঠাই থাকিব মই কোনকেইটা স্কেয়াৰ এতিয়া এই পইচাটো চাওক ফিফটিন বাৰ্থ এনিভাৰ্চিটিৰ ৰূপান্য বাল গংগংগাধৰ তিলক সেইটো পইচা আপোনাৰ বম্বে মিনটৰ সেইটো কপাৰ নিকলৰ এই পইচাটোত এক অংক আছে এইটো হ'ল বাল গংগাধৰ লোকমান্য তিলক লোকমান্য বালগংগাধৰ তিলকৰ এই পইচাটো হ'ল একেই কপাৰ নিকল এইটো কপাৰ নিকল এইটো নগাম এইটো নগাম ইয়াত এটা ডাঙৰ অংক কি আছে এইটো হ'ল ঘোষ্ট ৰাইডাৰ এইটো মানে চকুত ভোটৰ ভূতৰ লেখিয়া সেইকাৰণে ইয়াৰ দাম বেছি আছে পঁচিছশ টকা কিন্তু একে কপাৰ নিকলৰ পাছতো কিন্তু এইটোত আকৌ সেইটো ঘোঁচ ৰাইডাৰটো নাই তাৰমানে এইটো আপুনি পিছত ভালকৈ যদি আছে আপোনাৰ ওচৰত দেখিলে গম পাব এইটো আকৌ দুশ টকা সেইটো চাৰ্কুলেটেডহে মানে ৰেয়াৰ নহয় কিন্তু এই পইচাটো ৰেয়াৰ হয় গতিকে এইকেইটাকে আপোনাক জনাতো ভালকৈ ভিডিঅ'টো চাব ফোন নাম্বাৰটো হোৱাটচআপত দিয়া আছে আপুনি যদি এইকেইটা পইচাৰ ভিতৰতে আছে তেতিয়া জনাওক কাৰণ চাৰ্কুলেটেড মই বৰ্তমান নাই কিনা বা পটককৈ বিকিও নহয় বিক্ৰী হ'লেও হৈছোঁ কিতাপত যিটো থাকে সেইটোৱে থাকে তেনেকুৱা পঞ্চাছ টকা কিনিলোঁ মই কি কৰিম গতিকে কমাই দিলে আপোনাৰো বেয়া লাগিব গতিকে এইকেইটা কথাকে আজি ক'লোঁ যদি ভিডিঅ'টো ভাল পাইছে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব এই পইচাকেইটা কি হয় বহুত মানুহ ওচৰত তেনেকুৱা পইচা থাকে এই পইচাকেইটা আপোনালোকে ৰাখি থ'ব অসমৰ মানুহৰ কিবা কিবা এটা হওক সেইটোৱে কথা বাকী নেক্সট এটা ভিডিঅ'ত লগ পৰাশাৰে জয় অসম